এই যে দেখিছে এখন এখন ডাঙৰ বেডশীট এই বেডশীটখনত মই কৰিছো দুপাহ লিলি ফ্লাৱাৰ আৰু লিলি ফ্লাৱাৰ দুপাহ মই কৰিছো টেনসিল কৰি টেনসিল কৰি করিলে আমাৰ খুব কম সময়ৰ ভিতৰত আমি বহুত কামেই কৰিব পাৰো ডাঙৰ ডাঙৰ বেডশীট বিলাক আমি বনাও পাৰো আৰু এটা আমাৰ সহজ পদ্ধতি হৈছে যিটো নেকি আমি আঁকি পেলাই কৰিব নালাগে বা ফ্ৰেমো ল'ব নালাগে খুব কম সময়ৰ ভিতৰত আমি কৰিব পৰা পদ্ধতিটো কেনেকুৱা আপোনালোকে ভালকৈ চাওকচোন মই ওচৰৰ পৰা দেখুৱাই দিছোঁ লিলি ফ্লাৱাৰৰ পাহিকেইটাত মই প্ৰথমতে এনেকৈ য়েল্ল' কালাৰটোৰে বাহিৰৰ ফালৰ পৰা শ্বেডিং কৰি দিছোঁ আৰু ৰেড কালাৰটো লৈ মই ভিতৰৰ ফালৰ পৰা শ্বেডিং কৰি দিছোঁ এই শ্বেডিং কৰোঁতে মই ফেব্ৰিক কালাৰ ব্যৱহাৰ কৰিছোঁ মই যিটো কালাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে সেই কালাৰটোৱে ব্যৱহাৰ কৰিব আৰু ব্ৰাছ মই ৰেড কালাৰত ব্যৱহাৰ কৰিছোঁ 2 নম্বৰৰ ফ্লেট ব্ৰাছ আৰু য়েল্ল' কালাৰটো ব্যৱহাৰ কৰোঁতে মই লৈছোঁ ব্ৰাছ 4 নম্বৰ ফ্লেট ব্ৰাছ যিহেতু ফুলপাহ বহুত ডাঙৰ নহয় বহুত বেছি ডাঙৰ হ'লে আমি ব্ৰাছৰ নাম্বাৰবিলাকো বঢ়াই যাব লাগে আৰু এইখিনি কৰোঁতে মই আৰু এটা কথা আপোনালোকক কৈ দিওঁ যিটো নেকি মই এই কামটো কৰোঁতে তলত কিন্তু মই এখন নিউজ পেপাৰ লৈছোঁ আৰু নিউজ পেপাৰখন লোৱাটো খুবেই বেছি প্ৰয়োজন এই কালাৰখিনি নিউজ পেপাৰখনে টানি ল'ব তেতিয়া আমাৰ কালাৰটো স্প্ৰেড হৈ নাযায় যদিও কিবা কাৰণত কালাৰ তললৈ কালাৰটো গুচি যায় তেতিয়া পেপাৰখনে আমাৰ কালাৰটো টানি ল'ব এয়া পাহিকেইটাত পাতকেইটাত মই বাহিৰৰ ফালৰ পৰা গ্ৰীণ কালাৰটো শ্বেডিং কৰিছোঁ আৰু ভিতৰৰ ফালৰ পৰা মই ব্লু কালাৰৰ শ্বেডিং কৰিম মই ব্লু কালাৰটো পাতত বেছিকৈ ব্যৱহাৰ কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বিলাকত চাগে দেখিছে ভাল লাগে মোৰ ব্লু কালাৰটো সেই মই পাতবিলাকত ভিতৰৰ ফালৰ পৰা ব্লু কালাৰৰ মই শ্বেডিংটো কৰি দিছোঁ এয়া ওচৰৰ পৰা আপোনালোকে চাওকচোন ব্লু কালাৰটো শ্বেডিংটো কৰি দিয়াৰ লগে লগে পাতকেইখিলা অকণমান বেছি ব্ৰাইট হৈ গ'ল আৰু ইয়াত আমি পাতত হীৰাবিলাক নিদিলেও চলিব আৰু পাতত হীৰা দিব লাগিলে ইমান বেছি ব্লু কালাৰটো দিব নালাগে মই ইয়াতে দি পেলাই দেখুৱাইছোঁ আপোনালোকক আৰু হীৰা দিয়া পাতত হীৰা দিয়া ফুলো মই আপোনালোকক আগতে দেখুৱাইছোঁ এতিয়া চাওকচোন এইখিনি সম্পূৰ্ণ হৈ যোৱাৰ পিছত মই এই বৰ্ডখন উঠাই দিম এই বৰ্ডখন উঠাই দিয়াৰ পিছত যিখিনি হ'ব সেইখিনি মিলাই লৈ ছেকেণ্ড বৰ্ডখন মই আকৌ ইয়াত বহুৱাই দিম এয়া চাওক এইখিনি হৈ গ'ল আৰু খুব ধুনীয়া হয় প্লেইন হয় এয়া চাওক এতিয়া দ্বিতীয়খন বৰ্ড যেতিয়া মই বহুৱাই দিছোঁ ভালকৈ মিলাই লৈছোঁ আৰু এটা কথা কিন্তু এই যে মই ৱেইটটো দিছোঁ দেখিছেনে এই ৱেইটটো আপোনালোকে দিবই লাগিব যিকোনো এটা ৱেইট আপোনালোকে ছিলেক্ট কৰি ল'ব এই ৱেইটটো নিদিলে কিন্তু বৰ্ডখন অকণমান পিছলি যাবও পাৰে আৰু যদি পিছলি যায় আমাৰ ফুলপাহ বেয়া হৈ যাব সেয়েহে এটা ৱেইট আপোনালোকে দি ল'ব পেপাৰ ৱেইটটো দি ল'ব পাৰে কিন্তু ৱেইটটো অলপ ৱেইট থকা হ'ব লাগিব এয়া চাওকচোন এতিয়া মই আকৌ আগৰ ধৰণেৰে মই এনেকৈ শ্বেডিংটো কৰি গৈছোঁ শ্বেডিংটো কৰোঁতে আপোনালোকে আৰু এটা কথা ক'বলৈ মোৰ লৈ গৈছে মই যেতিয়া কালাৰটো লৈ লওঁ বটলৰ পৰা তেতিয়া কিন্তু মই বটলত কালাৰটো অকণমান চেপি ৰাখি দিওঁ ডাইৰেক্ট বহুত কালাৰ লৈ পেলাই আপোনালোকে কেতিয়াও নকৰিব কাৰণ পেপাৰখনৰ কাটি লোৱা যে আছে তাৰ ছাইডেৰে ৰং পৰি যাব পাৰে আৰু পৰি গ'লে দ্ৰব দ্ৰব হ'ব বেয়া দেখিব যাব দেখাত বেয়া হৈ যাব সেয়ে এতিয়া এইখিনিও হৈ গ'ল এতিয়া ভিতৰৰ ফালৰ পৰা মই ব্লু কালাৰটো শ্বেডিং কৰি দিলোঁ ব্লু কালাৰটো শ্বেডিং কৰাৰ পিছত চাব আপোনালোকে এইখন উঠাই দিয়াৰ পিছত ফুলপাহ আমাৰ সম্পূৰ্ণ হৈ যাব এয়া চাওক ফুলপাহ সম্পূৰ্ণ হৈ গ'ল কিন্তু এইখিনিতে কিন্তু আমাৰ কাম সম্পূৰ্ণ নাই হোৱা যিহেতু লিলি ফ্লাৱাৰ কৰিব গৈ আছোঁ এতিয়া মই 0 নম্বৰ ব্ৰাছ এডাল লৈ পেলাই মই অকণমান লাইন টানি দিছোঁ চাওকচোন কেনেকৈ মই লাইনখিনি টানি দিছোঁ আৰু লাইন সৰু সৰু লাইন লাইন দিব লাগিব আপোনালোকে চাই থাকক কেনেকৈ মই কৰি গৈ আছোঁ ইয়াৰ পিছত কিন্তু হোৱাইট কালাৰৰ হীৰাও দিবলৈ আছে ৰেণুবিলাক দিবলৈ আছে হীৰা নহয় চৰি ৰেণু দিব লাগে সেইখিনি আপোনালোকে চাই থাকক মোৰ এনেকুৱা ধৰণৰ বেলেগ বেলেগ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে আপোনালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি এই ভিডিঅ'বিলাক ভাল লাগে তেনেহ'লে নিশ্চয় আপোনালোকে শ্বেয়াৰ কৰিব লগতে কিন্তু কমেণ্ট কৰিব নাপাহৰিব এয়া চাওকচোন লাইনখিনি যেতিয়া দি দিলোঁ সৰু সৰু লাইনবোৰ দি দিয়াৰ পিছত আৰু বেছি ধুনীয়া লগা হৈ গ'ল বেড কভাৰখন মই দেখুৱাই দিছোঁ বহুতকেইটা ফুল কৰিছোঁ আৰু খুব কম সময়ৰ ভিতৰত হৈ গৈছে ইয়াৰ পিছত হোৱাইট কালাৰটো লৈ পেলাই মই ৰেণুখিনি দি গৈছোঁ আৰু ৰেণুখিনি সম্পূৰ্ণ দিয়া হোৱাৰ লগে লগে মোৰ বেডশ্বীটখন সম্পূৰ্ণ হৈ যাব ইয়াৰ পিছত মই বেডত পাৰিম আৰু তাৰে ভিডিঅ' এটাও মই আপোনালোকলৈ নিশ্চয় শ্বেয়াৰ কৰিম এয়া সম্পূৰ্ণ হৈ গ'ল আজিলৈ ইমানেই ধন্যবাদ